আজি আমি বনাবলৈ শিকিম পটেটো গার্লিক রিং। পটেটো গার্লিক রিং বনাবলৈ আমি লম আলু তিনটা বইল করে লওয়া, সুজি আধা কাপ, কর্নফ্লোর আধা কাপ, নরসিংহ পাত, পদিনা পাত, নহৰু কেইফুটামান, জলকীয়া কেইটামান, কলা জিৰা আৰু গৰম মছলা অলপ, সোৱাদ অনুযায়ী নিমখ, আৰু ভাজিবৰ কাৰণে আমি ল'ম দেচী ঘি অলপ। এটা বইলত আলুখিনি ল'ম আৰু ভালদৰে মেশ কৰি ল'ম। এখন পেনত 2 টেবুল স্পুন ঘি গৰম কৰি ল'ম। ঘিখিনি গৰম হ'লে আমি নহৰুখিনি দি দিম। নহৰুখিনি ফ্ৰাই হ'লে গ্ৰীণ চিলি দিম। ইয়াত এড কৰিম ক'লা জিৰা, গৰম মছলা, আৰু ভালদৰে মিক্স কৰি ল'ম। এতিয়া চুজিখিনি এড কৰিম। চুজিখিনি ফ্ৰাই হ'লে আমি পানী এড কৰিম, সোৱাদ অনুযায়ী নিমখ আৰু ভালদৰে মিক্স কৰি ল'ম। মেচ পটেটোখিনি চুজিৰ লগত এড কৰি ল'ম আৰু ভালদৰে মিক্স কৰি ল'ম। ভালদৰে সকলোখিনি মিক্স কৰি ল'ম। এটা বৌলত আমি গোটেই মিক্সাৰখিনি উলিয়াই ল'ম। পটেটো আৰু চুজিৰ মিক্সাৰখিনিত আমি কৰ্ণফ্লৰ এড কৰিম আৰু নৰসিংহ আৰু ধনিয়া পাতো এড কৰি দিম আৰু সকলোবোৰ ভালদৰে মিক্স কৰি ল'ম। আৰু ভালদৰে মঠি ল'ব। এতিয়া মিক্সাৰখিনি সৰু সৰু বল বনাই বেলি ল'ম। আমাৰ ৰুটি বেলি হ'ল। এতিয়া আমি ৰিং আকাৰত কাটি ল'ম। এটা ডাঙৰ গ্লাছ ল'ম আৰু এটা সৰু গ্লাছেৰে মাজত কাটি দিম। এখন কেৰাহীত অইল গৰম কৰি আমি ডিপ ফ্ৰাই কৰি ল'ম। পটেটো গাৰ্লিক ৰিংছখিনি আমি গল্ডেন ব্ৰাউন হৈ গ'লে কেৰাহীৰ পৰা উঠাই ল'ম। পটেটো গাৰ্লিক ৰিং ইজ ৰেডি টু ছাৰ্ভ। এই স্নেক্স অতি সহজে ঘৰতে ৰেডি কৰিব পাৰি। ভিডিঅ'টো চাই কেনে পালে আমাক কমেণ্ট বক্সত জনাব। ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।